morning, everyone. Are we just? Amare o goal duty le. Ta etia amma o goal bazar le. Aru mohe pura ghor kam koriyesu. Ek gal man kapur. Ghor haramela hogul khali morum tu baki ase. Etia mohe pura eya kapur. Already mohe pack machineot kapur di thoisu. Aru ami loijam e trolley kali ulwa hol. ঠিক আছে আৰু কালি মোৰ গাটো মানে মানে হঠাৎ কেলেনি ইমান পটককে আৰে এদি কি কয় গাটো বেয়া হৈ গল আৰু আহি আৰু মই একো কাম সাম নকৰিলো যেতিয়া সব কাম কৰাই আছিলে বাৰু আমি জাতি আমি গুঢ়লি হৈ পাইছিলো ন আৰু হেনেক টাইমত মানে কি হয় সাতা বনোৱা পিছত আৰু মই বিছনাত যে পৰিলো একো কৰিব মন নগল আমায়ে ভাত সাত বনাই দিলে গুটেও খালো আৰু আকৌ হৈ গলো তো এতিয়া বাৰু আল্লাহকত ভাল পাইছো তো এতিয়া ৰাতিপা উঠিয়ে ৰুটি চুটিখিনি বনাই ললো এই কেতিয়াবা ৱেডাৰটো চেঞ্জ হ'লে হয় আৰু কিবা কিবি তো এতিয়া আমি লৈ যাম এইটো ট্রলি আৰু এই ট্রলিটো বহুত ডাঙৰ হয় মোৰ লগত না ট্রলি হয় এটো এইটো ট্রলি লৈ যাম এই ট্রলিটো ওপৰত যোনটো বাথৰুমৰ পৰা আমাৰ স্লেপ আছিলে তাৰ ওপৰতে উঠোৱা আছিলে আৰু ইয়াৰ ভিতৰত এই গুটে হুপা আছিলে ইয়া সব সব পাইছে এইকেইটা মোৰ চেলোৱাৰ এই গুটে হুপা আছিলে পুৰা ভৰ্তি হৈ আছে কাপোৰিয়াত চক প্ৰথমতে আমি এটো কালি যে জুখিৰ আপোনালোকক দেখুৱালোৱে আৰু মানে জুখিখিনি লৈ যাব লাগিব ন তো এতিয়া মোৰ কাপোৰ কানি মই এইফালে ৰেডি কৰি থৈছোঁ যিহেতু আমাৰ যাবলৈ কাৰণে আৰু মাত্ৰ দুদিন দিন দুটামান দিন আছে তো সেইটো কাৰণে ভাবিছোঁ মোৰ কাপোৰ আৰু ওলাব বাকী আছে চেণ্ডেল চেণ্ডেল বাকী চেণ্ডেল বাকী আছে ফেলে শ্বেম্পু হওক ফেচ ৱাশ হওক আৰু এইটো ধৰক চপ হওক যোনটো মানে এই চপটো বহুত ভাল লাগে ধৰক কাগজৰ নিচিনা আৰু এইফালে মোৰ ৱাইপচ আৰু ইয়াত মোৰ সৰু সৰু লাগতিয়াল বস্তুবোৰ সৰু সৰু ক্লিপ হওক পিন হওক আৰু এইটো হৈ গ'ল বেণ্ডেড লগতে এইখিনি আছে গোটেইবোৰ আছে সেইখিনি লৈ লৈছোঁ আৰু দৰৱ পাতি এটা অনা হ'ল বাকীকেইটা অনাব লাগিব তো এতিয়া বৰ্তমান মই কাপোৰ ধুই আছোঁ কাপোৰখিনি ধুই আজি মানে এইখিনি ভৰাম ভৰাই জুখিম মানে হাজবেণ্ড আৰু মই ভাবিছোঁ যে এইবাৰ এটাই ট্ৰলি লৈ যাম বুলি এইখিনি বাৰে বাৰে মানে নলে তো ভাবিছোঁ এবাৰ এটাই ট্ৰলি লৈ যাম সেইকাৰণে ডাঙৰ ট্ৰলিটো লৈছোঁ আৰু ধৰক যদি এটা মানুহৰ 15 কেজিলৈকে দিয়ে ন ফ্লাইটত ইটোৱে বেগটোৰে কেজি হৈ গৈছে 2.5 কেজি 200 গ্ৰাম ভিডিঅ'টো তেনেকৈ আৰম্ভ কৰা নাই নহয় হেই গাইজ আসসালামু আলাইকুম নমস্কাৰ সকলোকে মই নতুন এটা ভিডিঅ' শ্বেয়াৰ কৰিছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ বিষয়ে আপোনালোকৰ দুৱাৰ আছে ভালে তো যিহেতু নতুন ভিডিঅ'ত আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব তো এতিয়া ভাবিছোঁ মই এইখিনি কাম কৰোঁতে মই দাইলটো তিয়াই দিওঁ তেতিয়া মানে দাইলটো অকণ মানে কোমল থাকিলে সিজিব সোনকালে তো হৈ গ'ল তিয়াই আৰু আজি বনাব লৈছোঁ এক কাৰী একোটা জালুকেৰে বনাম আৰু লগত দিম আলু আলুখিনি মই বইল কৰি ল'লোঁ আৰু সেইদিনাখন জলকীয়া দিছিলে ন জেঠাইহঁতৰ ঘৰৰ পৰা ঘৰৰ জলকীয়া বুট জলকীয়া যিটো মই অলপ ধুই মেলি ৰ'দত দি দিছোঁ আৰু এইফালে চাওক আমাৰ হৈ গ'ল এইখিনি মই ভালদৰে এতিয়া অলপ থুপথুপীয়াকৈ কৰিম বাকী এয়া এইখিনি একেবাৰে শেষত দি আছোঁ আৰু লাহে লাহে যি যি লাগতিয়াল বস্তুবোৰ লাগে ইয়াতো দুই এটা সোমাই ল'লোঁ মেইন বস্তু মই মানে চচমা মই পাহৰি যাওঁ সেইটো কাৰণে ভৰাই লৈছোঁ বাকী এইখিনি মোৰ একেবাৰে কম বস্তু যিমান ভাবিছোঁ কম ল'ম বুলি মানে মেকআপৰ কাৰণে তো এটাৰ পিছত এটা মানে এই গোটেইখিনি লাগতিয়াল বস্তুৱে হয় বাকী এইখিনি কাপোৰ ৰেডি কৰি আছোঁ আৰু ৰেডি মই নাই কৰা মোৰ এক লতা নন্দেকে কৰি দি আছে তো এতিয়া মই মোৰখিনি কৰি লওঁ তাৰপাছত মানে মানুহজনে নিজৰখিনি কৰি ল'ব আৰু Thank you.
everyone. Aru. To itia jao moi sa khaunge. Pratham. Sa sabake banai dia hol aru ei phale moi loisu green tea jitu moi khau. Good morning everyone. Aru aji hoy next day morning aru aji hoy 16 August aru ami jam 17 August mane. Tomo 16 August morning mot ei to shoot korisu aru aji moi eitu upload korim. Kapur kani gute pur hoy gol kintu eta interesting kotha jun khon tawel ami loi jam bole habilu ei tawel tu ki hol amne letra hoy ase letra one mane dhok যদি এনেই মানে এবাৰ যদি ইউজ কৰোঁ এনেই মুখখন মুচি পেলাই মই যেতিয়ালৈকে নুধো মোক ভাল নালাগিব সেইটো কিনে ইমান জোৰ বৰষুণ এইফালে বিচনাৰ অৱস্থাৰে মই ঠিক ঠাক কৰিম এইফালে মই কাপোৰ ধোৱাত দি দিলোঁ এতিয়া মানে কালিতো আমি যাম তো ভাবিছোঁ শুকালে শুকাব নহ'লে নুশুকালে আৰু বেলেগ টাৱেল লৈ যাব লাগিব কাৰণ এই টাৱেলটো মানে ভাল লাগে তো সেইটো কাৰণে মানে দি দিলোঁ দি দি মানে দুই এটা বস্তু ধুবলগীয়া আছিলে কালি নুধুলোঁ খিৰিকীখন জপাই ল'লো আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে তো দুইজনে কয় মানে হেৰি হেৰি কি কয় আস্কিন বা বোলে তুমি বোলে সদায় এটাই হেয়াৰ ষ্টাইল কৰা আৰু নেক্সট মানে বেলেগ হেয়াৰ ষ্টাইল ট্ৰাই কৰিবাচোন ভাল লাগিব তো নিশ্চয় কৰিম আৰু এজনে কৈছিলে যে ফুৰিব গৈছা ফুৰিব নগৈ যদি তুমি তোমালোকৰ আগফালখন ঠিক কৰা আৰু বেছি ভাল হ'ব কিয় এতিয়া আমি ফুৰিব গৈছোঁ বুলি সেইটো উত্তৰ দিলোঁ আমি ফুৰিব গৈছোঁ বুলি আপুনি জ্বলিছে নেকি তাতনো মই কি কৰিম আপুনি জ্বলিছে যদি চলক এতিয়া চব আমাৰ ফাৰ্ষ্টত আমাৰ আগফালখনত আমাৰ বাৰাণ্ডাত আমাৰ গ্ৰিলো নাছিলে যিটো আমি লগোৱা হ'ল এতিয়া যদি আমি সেইখিনিয়ে মানে সেইখিনিটো আমি আগে পিছে কৰিও থাকিম তো এতিয়া আমি ফুৰাৰ প্লেনিং বনাইছোঁ তাতো আপোনালোকৰ আপত্তি যদি নেযাওঁ তাতো আপত্তি তো আপোনালোকক মই মানে আপোনালোকৰ দুয়োজনক কেতিয়াও সন্তুষ্ট কৰিবলৈ নোৱাৰোঁ তো সেইটো মই কেতিয়াও আশাও নকৰোঁ তো আপোনালোকক সন্তুষ্ট হ'বও নালাগে আৰু আপোনালোকৰ মানে মই কি ক'ম সেই দুই এজন আৰু এজন মানুহ কিবা জাকিৰ হুছেইন নে কিবা এটা মই কমেণ্টো যদি আছে মই লিখি দিম সেই মানুহজন মোৰ চিনাকি হয় নে কোন হয় নাজানো কিন্তু মানে মই ভিডিঅ' দিবলৈহে দেৰি কিন্তু মোৰ ভিডিঅ'ত আহিবলৈ কাৰণে বাট চাই থাকে যে আপুনি কেতিয়া ভিডিঅ' দিব মই কেতিয়া ভিডিঅ'ত গৈ কিনে মানে ভাৰাজবোৰ ওলাম মানে ভিডিঅ' যদি একো নেপায় মোৰ হাইটত যাবগৈ মোৰ কালাৰত যাবগৈ মোৰ মানে মানে হাত ভৰিত যাবগৈ সেইবোৰ হাইটটো কি মই নিজে বনাই লোৱা নেকি সেইজনে সেইটোতো ওপৰজনে বনাই দিয়া হয় তাত মই কি কৰিম তো এইটো আপোনালোকৰ মানে সেই জাতি হুচনৰ মেণ্টেলিটিটো কেনেকুৱা বাৰু আপুনি বুজি নাপায় হাইট হওক ৱেইট হওক যিয়ে হওক সেইটো ওপৰজনে বনোৱা মইতো নিজে ক্ৰিয়েট কৰি লোৱা নহয় নহয় এতিয়া আমি গৈছোঁ সকলোৱে ভাল পাইছে কিন্তু সেই এজন মানুহে আহি কিনে মানে কমেণ্ট মানে সহ্য নহৈছে নে কি নাজানো মানে আহি কিনে কৈছে যে বাৰাণ্ডাটো বনাব পাৰা সেই যিখন যিটো পইচাৰে তোমালোকে ফুৰিব গৈছা তো সিমানখিনি তোমালোকৰ বাৰাণ্ডাটো হৈ যাব আৰে ভাই এইটো কি কথা আকৌ আমি বাৰাণ্ডাও বনাম আমি ফুৰিবও যাম তাত আপোনাৰ কিবা চাই তাই যি কি নহওক ফুৰিব গৈছোঁ যিহেতু মাইণ্ডটো একেবাৰে ফ্ৰেছ কৰি যাম আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ কি কি কৰিম গোটেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আমাৰ ফ্লাইট আছে আমি 17 তাৰিখে ইমান এতিয়া বাজিছে 10টা বাজিব হ'ল আমি কালি 8টালৈকে মানে আমি ৰেডি হৈ যাব লাগিব মৰ্ণিঙৰ 8টা কথা কৈছোঁ তো যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যিসকল ফ'ল' কৰা নাই তেওঁলোকে মোক তাত গৈ ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব তাত সকলোবোৰ আপডেট আপোনালোকে পাই যাব আৰু আমি গুৱাহাটীত আমাৰ 4 ঘণ্টা লে অভাৰ আছে আমি 10টা বজাত আমাৰ ফ্লাইট আছে 10টা 15 আমাৰ 10টা 10 আমাৰ ফ্লাইট আছে আমি 11টালৈকে আমি গুৱাহাটী গৈ পাই যাম যদি ওচৰ পাঁজৰে গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত কোনোবা আছে প্লিজ মানে লগ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে ইনষ্টাগ্ৰামত আমাক যোগাযোগ কৰিব ঠিক আছে আজিলৈ বাই বাই নতুন ডেট আকৌ লগ পাই আছোঁ